এখন সুজলা সুফলা অসমীয়া গাঁও। গাঁওখনত জিলিকি রয়েছে পুরনিকলিয়া ঘরবোৰ। ঘরবোৰে সোঁৱৰায় একালৰ অভিজাত্য সমাজখনক। অসমীয়া সমাজত 70-80 দশকৰ অভিজাত্যৰ চিন আছিল পিয়লি বেৰেৰে সজা হাফ ৱাল ঘৰসমূহত। কালৰ কৰাহত এতিয়া হেৰাই গৈছে এনেবোৰ ঘৰ, কিন্তু তাৰ মাজতে গুৱাহাটীৰ দাঁতি কাষৰীয়া এখন গাঁৱত সগৌৰৱে জিলিকি আছে এনে একালৰ আভিজাত্যৰ চিনস্বৰূপ সেই ঘৰসমূহ। এই অঞ্চলটো এটা ঐতিহ্যমণ্ডিত অঞ্চল। এই গাঁওখনৰ আমাৰ এটা সেইটো এটা আমি গৌৰৱ কৰোঁ যে ঘগুৱা গাঁওখনত আমাৰ পুৰণিকলীয়া এতিয়াও আমাৰ মঠ মন্দিৰে হওক ঘৰ দুৱাৰে হওক পুৰণিকলীয়া কাঠৰ বাংলা আমাৰ বৰ্তমান এতিয়ালৈকে আছে। আধুনিকতাৰ আঁচোৰ নপৰা এই গাঁওখন হ'ল ডিমৰিয়াৰ ঘগুৱা গাঁও। ঘগুৱা গাঁৱৰ প্ৰায়বোৰ ঘৰেই পুৰণিকলীয়া হাফ ৱাল বেৰৰ। 1940ৰ পৰা 1950ৰ ভিতৰতে নিৰ্মাণ কৰা হৈছিল এই ঘৰবোৰ। কিংবদন্তী এটা মানে বুৰঞ্জীয়ে ঢুকি নোপোৱা দিনৰ পৰা এই গাঁৱৰ ৰাইজ আমাৰ ইয়াতে বসবাস কৰি আছে। ইয়াত আমাৰ মানুহবিলাকে কাঠৰ বাংলা বুলি কয় আৰু সেই কাঠৰ বাংলা 50 চনৰ আগৰ পৰা ইয়াত মানে আৰ্হি এটাত পাই পেলাই তেওঁলোকে ইয়াত মানে তেনেকুৱা কাঠৰ বাংলা বনাইছিল আৰু তেনেকুৱা কেইবাঘৰ মানুহৰো এতিয়ালৈকেও তেনেকুৱা সেই পুৰণি কাঠৰ বাংলা যিটো এতিয়াও আছে আৰু সেইটোক গৃহস্থসকলেও মানে খুব যতনেৰে ৰাখিছে। কিয় এনেকুৱা পুৰণা স্মৃতি বহুত জেগাত পোৱা নাযায়। চালে চকুৰোৱা এই ঘৰবোৰে সোঁৱৰাই গৌৰৱ উজ্জ্বল অতীতক। সময়ৰ পৰিৱৰ্তনৰ লগে লগে এতিয়া পৰিৱৰ্তন হৈছে অসমীয়া সমাজৰ আন্তঃগাঁথনি। গাঁওসমূহতো হ'ল এতিয়া 2-3 মহলীয়া অট্টালিকা, কিন্তু ঘগুৱা গাঁৱৰ ৰাইজে এতিয়াও আটোম টোকাৰিকৈ ৰাখিছে সেই তাহানিকালৰ পুৰণিকলীয়া ঘৰবোৰ। মা দেউতা আৰু ককাই বনাইছিল। ককাই তাৰমানে এইটো প্ৰথমতে হেৰি টঙালেৰে মানে এইটো সজাই লৈছিল আৰু সেইটো মানে মিস্ত্ৰীক দিছিলে। ঘৰটো টঙালেৰে বনাই লৈছিল, বনাই পেলাই সেইটো মিস্ত্ৰীক দিছিলে আৰু সেইটো চাইছে মিস্ত্ৰীয়ে ধুলাৰাম তুমুং, চেনিমূৰৰ ধুলাৰাম তুমুং নামৰ মিস্ত্ৰীজনে এই ঘৰটো বনাইছিলে। প্ৰথম ঘৰ ঘগুৱাৰ আৰু দিগাৰো এই অঞ্চলৰ এইটো মানে এনেকুৱা ঘৰ প্ৰথম। এনে আটক ধুনীয়া ঘৰবোৰে পৰিচয় দিয়ে অসমীয়াৰ একালৰ ৰুচি আৰু কাৰিকৰী জ্ঞানৰ। আধুনিক স্থাপত্যবিদৰ অধ্যয়নৰ বিষয়বস্তু হ'ব পাৰে এই ঘৰসমূহ। অসমীয়া সমাজখনৰ বিশেষ প্ৰভাৱ পেলোৱা এনে ঘৰবোৰক লৈ আছে বহুতো সমল। এই ঘগুৱা গাঁৱতে আজিও জিলিকি আছে অতীতৰ স্মৃতি ৰোমন্থন কৰি এনেধৰণৰ বহু কাঠৰ বাংলা, যিসমূহ বাংলা 1950 চনত 1940 চনতে বনোৱা। আজিও তেওঁলোকে তেওঁলোকৰ পিতৃপুৰুষৰ এনেধৰণৰ স্মৃতি বিজড়িত ঘৰসমূহ সংৰক্ষণ কৰি ৰাখিছে অতি যতনেৰে। ঘগুৱা গাঁৱৰ ৰাইজে এনে ঘৰবোৰ সংৰক্ষণৰ ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰিছে সেয়া সঁচাকৈয়ে শলাগিবলগীয়া। ডিমৰিয়াৰ পৰা দেবেন বৰুৱা, ৰিপৰ্ট DY 365।